এয়া চাওক বৰ্তমান কুকুৰা চৰাইৰ যিখিনি প্ৰব্লেম আছিল সেইখিনি হাণ্ড্ৰেড পাৰ্চেণ্ট ঠিক হৈ গ'ল মানে এসপ্তাহ লাগিলে মাত্ৰ মানে যিটো বেমাৰ হৈছিল বেমাৰটো আপোনালোকক দেখুৱাই আছোঁ যে ইয়াত কুকুৰা চৰাইৰ মুখত মানে ঘাঁহ হৈছিল মুখত চৌকুত আৰু ওপৰৰ যিটো হীৰা আছে হীৰাত আৰু বেক চাইডত মানে এনেকুৱা পোক লাগিছে আৰু ভিতৰত বহুত ডাঙৰ ডাঙৰকৈ ঘাঁহ হৈ গৈছিল মানে পোকে মানে ভিতৰৰ ছাইডটো ভিতৰৰ ছাইডটো মানে খাই পেলাইছিল ইটাচাৰটো চাওক ইয়াৰ চকুৰ তলত ঘাঁহটো হৈছে আৰু শিৰটো হৈছে মানে এইখিনি কমপ্লিট ঠিক হৈ গ'ল মাত্ৰ এসপ্তাহ মানে মেইন হ'ল মানে কোকৰা ছাৰে কি প্ৰব্লেম হৈছে সেইটো জানিব লাগিব যদি নজনাকৈ চিকিৎসা কৰে তেতিয়াহ'লে ঠিক নহয় আৰু কি মেডিচিন দিলে ভাল হ'ব সেইখিনি সম্পূৰ্ণ জানি বুজি ল'ব লাগে মানে হৈছে কি বা ইয়াৰ বিষয়ে চিকিৎসাটো কি কৰিব সেইখিনি জানিব লাগিব আগত তো দেখা পাইছে বৰ্তমান সম্পূৰ্ণ ঠিক হৈ গৈছে বা এসপ্তাহ ইয়াক মেডিচিন ব্যৱহাৰ কৰিলোঁ আর বর্তমান কোনো ধরনের মেডিসিন ব্যবহার নকৰিম মানে যেহেতু ঠিক হয়ে গেছে আর ইয়াক বৰ্তমান আমি কেদিন এই মাল্টিভিটামিন আর কেলসিয়াম ব্যবহার করি যেহেতু এন্টবায়োটিক ব্যবহার কৰিলে কি হয় ইয়ার মানে ওজন বৃদ্ধি ক্ষমতা তো বহুত কমি যায় আর অলপ ক্ষীণাই যায় সেই কারণে এই কেদিন আৰু বৰ্তমান আর বর্তমান কেদিন ইয়াক মাল্টিভিটামিন আর কেলসিয়াম এক সপ্তাহমান খোৱাম আর লিভার ঔষধ দিম কেদিন তারপর মানে কুকুর চোরাখান ওজন বৃদ্ধি বাড়ি যাব আৰু ইয়াত কি কি মেডিচিন খুৱাইছোঁ কি কি দিছোঁ সেইখিনি যদি সম্পূৰ্ণ জানিব বিচাৰে মোৰ ডিছক্ৰিপশ্যনত ভিডিঅ'ৰ লিংক এটা দি আছে সেইটো চাব মানে সম্পূৰ্ণ বুজিবলৈ পাব তাতে আমি কি কি মেডিচিন ব্যৱহাৰ কৰিছোঁ আৰু বন্ধুসকল যদি আপোনালোকে বেলেগ কোনো ধৰণৰ চৰাই চিৰিকটি আদি পালন কৰিব বিচাৰে মানে বহু ধৰণৰ চৰাই চিৰিকটিও আছে সেইখিনি দেখা পাই আছে বাজিগাৰ বাৰ্ড আমি বাজীৰ বাৰ্ড বুলিও কওঁ আৰু বহু ধৰণৰ পাৰ চৰাই আছে সেইখিনি হ'ল ইণ্ডিয়ান ফেণ্টেল পিজন তো দেখাত বহুত ধুনীয়া আৰু বহু ধৰণৰ হাঁহ আছে যেনেকুৱা চীন হাঁহ আছে ৰাজহাঁহ আছে তো যিকোনো ধৰণৰ যদি ফাৰ্মিঙৰ বিষয়ে অধিক জানিব বিচাৰে ত' ভিডিঅ'ত লাইক এটা কৰি ৰাখিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব মানে সকলো ধৰণৰ আপডেট পাই থাকিব আৰু যদি কোনো ধৰণৰ চৰাই চিৰিকটি আদি লাগে যোগাযোগ কৰিব